নমস্কার, এই মুহূর্তত আহি পৰিছে ৰাজ্যখনৰ বাবে কেইবাটাও গুৰুত্বপূৰ্ণ খবৰ। আৰু এনে ধৰণৰ খবৰসমূহ নিতৌ চাবৰ কাৰণে চেনেলটো ছাবস্ক্রাইব কৰি ভিডিঅটোত এটা লাইক কৰি দিব। এই মুহূৰ্তত জনাইছো এটা ব্ৰেকিং নিউজ। বিজেপি চৰকাৰৰ বিৰুদ্ধে সৰব হৈ পৰিছে দিল্লীৰ মুখ্যমন্ত্ৰী অৰবিন্দ কেজৰিৱাল। অৰবিন্দ কেজৰিৱালে কৈছে জনতাৰ ভোটৰ মূল্য বুজি নাপায় বিজেপি চৰকাৰে, কেৱল ভ্ৰষ্টাচাৰ, দুৰ্নীতি আৰু সাধাৰণ জনতাৰ ওপৰত মাদমাৰ সুদাই বিজেপি চৰকাৰে। বিজেপি চৰকাৰক উফৰাই দিয়াৰ হুংকাৰ দিছে দিল্লীৰ মুখ্যমন্ত্ৰী অৰবিন্দ কেজৰিৱালে। আন এটা খবৰ হৈছে আজিৰ পৰা কৰ্ণাটকত সকলো মহিলাৰ বাবে বাছ যাত্ৰা বিনামূলীয়া। নিৰ্বাচনৰ পূৰ্বে কংগ্ৰেছ নেতা ৰাহুল গান্ধীয়ে প্ৰতিশ্ৰুতি দিছিল যে যদি কংগ্ৰেছ চৰকাৰ কৰ্ণাটকত আহে তেতিয়াহ'লে মহিলাসকলৰ বাবে বাছ সেৱা প্ৰদান কৰা হ'ব বিনামূলীয়াকৈ। কিন্তু এইবাৰ সেই প্ৰতিশ্ৰুতি যেন বাস্তৱ ক্ষেত্ৰত পূৰণ কৰি দেখুৱালে কৰ্ণাটকৰ কংগ্ৰেছ চৰকাৰে। আজিৰে পৰা কৰ্ণাটকত সকলো মহিলাৰ বাবে বাছ যাত্ৰা বিনামূলীয়া কৰা হৈছে। পৰৱৰ্তী খবৰটো হৈছে ৰাজ্যত পথ দুৰ্ঘটনা বৃদ্ধিক লৈ উদ্বিগ্ন হৈ পৰিছে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা। পথত খন্দা গাঁতক লৈ শীঘ্ৰে ব্যৱস্থা লোৱাৰো নিৰ্দেশনা জাৰি কৰা হৈছে। বানৰ সৈতে কিদৰে মোকাবিলা কৰিব সেই বিষয়ক লৈও আজি জিলা উপায়ুক্তৰ সৈতে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই ভিডিঅ' কনফাৰেন্স যোগে আলোচনাত মিলিত হৈছে। আজি মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই জিলা উপায়ুক্তৰ সৈতে ভিডিঅ' কনফাৰেন্স যোগে এক আলোচনাত মিলিত হয়। এই কনফাৰেন্সত বিভিন্ন দিশ সন্দৰ্ভত ডিচিসকলৰ সৈতে আগন্তুক বান পৰিস্থিতিক লৈ মুখ্যমন্ত্ৰীয়ে আলোচনা সম্পূৰ্ণ কৰে। পৰৱৰ্তী খবৰটো হৈছে ৰাজ্য চৰকাৰৰ স্বচ্ছ প্ৰশাসনৰ নমুনা। বিজ্ঞাপন অবিহনে বিধানসভা সচিবালয়ত উন্নয়নজনক নিযুক্তি দিয়া হৈছে। মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ স্বচ্ছ আৰু নিকা প্ৰশাসনৰ স্বৰূপ উদঙাই শুকুৰবাৰে বিধানসভাৰ সচিবালয়ে 19 গৰাকী কৰ্মচাৰী চাকৰি নিয়মীয়াকৰণৰ নামত স্থায়ী নিযুক্তি দিয়াৰ তথ্য পোহৰলৈ আহিছে। ইয়াকে লৈ বিধানসভা সচিবালয়ৰ ভিতৰচৰাত বিৰূপ প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে। এই সময়ত ৰাজ্য চৰকাৰে তৃতীয় চতুৰ্থ বৰ্গৰ চাকৰিৰ ক্ষেত্ৰত ৰাজ্যিক নিযুক্তি আয়োগৰ জৰিয়তে ৰাজ্যিক ভিত্তিত লিখিত আৰু মৌখিক পৰীক্ষা অনুষ্ঠিত কৰি স্বচ্ছ আৰু নিকা নিযুক্তি দিয়াৰ দাবী কৰিছে। সেই সময়ত অসম বিধানসভাই কোনো ধৰণৰ বিজ্ঞাপন অবিহনেই প্ৰাৰ্থী বাছনিৰ নামত নিজৰ মাজতে মৌখিক সাক্ষাৎকাৰৰ ভেকু বাওনা পাতি 10 গৰাকী নিম্ন বৰ্গৰ সহায়ক, 1 গৰাকীকৈ টাইপিষ্ট, কেয়াৰ টেকাৰ, কাউণ্টাৰ এছিষ্টেণ্ট আৰু 6 গৰাকী চতুৰ্থ বৰ্গৰ কৰ্মচাৰীসহ 19 গৰাকী প্ৰাৰ্থীক স্থায়ী নিযুক্তি দিয়ে। জানিব পৰা অনুসৰি ৰাজ্যৰ উপযুক্ত নিবনুৱা যুৱক যুৱতীয়ে ল'ব পৰাকৈ মুকলি সাক্ষাৎকাৰৰ ব্যৱস্থা নকৰি বিশ্বজিৎ দৈমাৰী বিধানসভাৰ অধ্যক্ষৰ পদত বহাৰ পিছত নিজৰ খিয়াল খুচিমতে অস্থায়ী ফিক্সড পে বা দৈনিক হাজিৰা ভিত্তিত সংগোপনে নিযুক্তি পোৱা 109 গৰাকীৰো অধিক অস্থায়ী কৰ্মচাৰীৰ মাজৰ পৰা এইসকলক স্থায়ী নিযুক্তি দিয়া হৈছে। জানিব পৰা মতে যোৱা 4 আৰু 5 জুনত মৌখিক সাক্ষাৎকাৰ অনুষ্ঠিত কৰা দেখুৱাই তেওঁলোকক বাছনি কৰা হয়। কিন্তু তাৎপৰ্যপূৰ্ণভাৱে এই নিযুক্তি প্ৰক্ৰিয়াৰ বাবে কোনো ধৰণৰ মুকলি বিজ্ঞাপন দিয়া হোৱা নাই। তদুপৰি বিধানসভাৰ পূৰ্বৰ অধ্যক্ষ হিতেন্দ্ৰনাথ গোস্বামীৰ দিনত অস্থায়ীভাৱে নিয়োজিত প্ৰাৰ্থীসকলকো মৌখিক সাক্ষাৎকাৰত অৱতীৰ্ণ হোৱাৰ পৰা বঞ্চিত কৰা হৈছে। এতিয়া অভিযোগ উঠিছে যে বিধানসভাৰ নিৰ্দিষ্ট 2জনমান বিষয়াৰ লগতে অধ্যক্ষৰ পচন্দৰ প্ৰাৰ্থীসকলেই স্থায়ী নিযুক্তিৰ বাছনিত উঠিছে। আনহাতে পূৰ্বৰ অধ্যক্ষগৰাকীৰ আমোলত অস্থায়ীভাৱে নিয়োজিত বিধানসভাৰ সচিবালয়ত কৰ্মৰত 1শতাংশ প্ৰাৰ্থীক এনেধৰণে বঞ্চিত কৰাক লৈ বিৰূপ প্ৰতিক্ৰিয়াৰো সৃষ্টি হৈছে।